নমস্কাৰ স্বাগতম আপুনি চাই আছে লাইভ আৰ আৰু দিল্লীৰ মাজনিশা যি শোকাবহ ঘটনা সেই ঘটনা প্ৰথমেই সবিস্তাৰে লৈ আহিছোঁ দিল্লীত বৰ মৰ্মান্তিক ঘটনা হাস্পতালত অগ্নিকাণ্ড হাস্পতালত যি ভয়ংকৰ অগ্নিকাণ্ড জীৱন্তে অগ্নিদগ্ধ হৈ ছটিকৈ নৱজাতকৰ মৃত্যু ঘটিছে বিবেক বিহাৰৰ বেবী কেয়াৰ হাস্পতালত এই ভয়ংকৰ বিধ্বংসী অগ্নিকাণ্ড ছটিকৈ নৱজাতকৰ মৃত্যুত বৰ্তমান চিকিৎসাধীন হৈ আছে অগ্নিদগ্ধ আন ছটি নৱজাতক ইয়াৰে এটি অগ্নিদগ্ধ নৱজাতকক অতি সংকটজনক অৱস্থাত ৰখা হৈছে ভেণ্টিলেচনত আৰু বিধ্বংসী জুইৰ মাজৰ পৰা জীৱন্তে উদ্ধাৰ কৰা হৈছে বাৰটিকৈ দেৱশিশুৰ ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনীৰ বাহি বাহিনী উপস্থিত হৈ বহু সময় এটা যুঁজ পাগাৰ কৰাৰ অন্তত বহু প্ৰচেষ্টাৰ অন্তত নিৰ্বাপন কৰিবলৈ সক্ষম হয় জুই অৱশ্যে বৰ্তমানেও পোহৰলৈ অহা নাই কেনেকৈ আৰম্ভণি হৈছিল এই অগ্নিকাণ্ড বিবেক বিহাৰত ছটিকৈ নৱজাতকৰ মৃত্যু বেবী কেয়াৰ হাস্পতালত অগ্নিদগ্ধ হৈ আন ছটি নৱজাতক চিকিৎসাধীন হৈ আছে ইয়াৰে এটি শিশু আই চি ইউত ভৰ্তি আৰু অত্যন্ত সংকটজনক অৱস্থা অগ্নিকাণ্ডত বাৰটি শিশুক সুকলমে উদ্ধাৰ কৰা হৈছিল কিন্তু কেনেকৈ জুই লাগিছিল আৰু জুই মুহূৰ্ততে ইমান ডাঙৰ হৈ গৈছিল যে তাৰ পৰা শিশুসকলক উদ্ধাৰ কৰি আনিব নোৱাৰিলে ছটি শিশু জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যু আঁকোৱালিছে বাৰটি দেৱশিশু তাত চিকিৎসাধীন হৈ আছিলে ছটি শিশুৰ বৰ্তমান চিকিৎসা চলি আছে ভয়ংকৰ এক ঘটনা বহুজনে বহু যুঁজ বাগৰ কৰিছিলে শিশুকেইজনক শিশুকেইটিক উলিয়াই আনিবলৈ বহুকেইজনে বহু প্ৰচেষ্টা কৰিছিলে বাৰটি শিশুক উলিয়াই অনা হৈছে আৰু ভস্মীভূত বেবী কেয়াৰ হস্পিটেল এই ঘটনাৰ পিছতে অঞ্চল জুৰি এটা এটা সুখৰ পৰিৱেশ মৰ্মান্তিক এটা ঘটনা ছটিকৈ দেৱশিশু জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যু কাকোৱালিছে বেবী কেয়াৰ হাস্পতালৰ এই যি অগ্নিকাণ্ড কিন্তু কেনেকৈ এই জুইৰ সূত্ৰপাত ঘটিছিলে অগ্নিকাণ্ড কেনেকৈ আৰম্ভণি হৈছিলে সেই ঘটনা এতিয়ালৈকে পোহৰলৈ অহা নাই তদন্ত আৰম্ভ হৈছে আৰু এই গোটেই উদ্ধাৰ অভিযান বহু সময় চলিছিলে কিন্তু ছটি শিশুৰ প্ৰাণ ৰক্ষা কৰিব পৰা নক'ল এই যি দৃশ্য আপুনি দেখিছে নিশাৰ সেইখিনি সময়ছোৱাৰ দৃশ্য যেতিয়া জুই জ্বলি আছিলে যেতিয়া অগ্নিকাণ্ড তাত হৈছিলে এখন বেবী কেয়াৰ হস্পিটাল হাস্পিতালত অগ্নিকাণ্ড মানে তাত অনুমান কৰিব পাৰে যে তাত হোৱা দোৱা লগা এটা পৰিৱেশ হ'বই কিয়নো তাত ৰোগী থাকে সেই ৰোগীসকল নিজে উঠি আহিব নোৱাৰা ৰোগী বহুতো থাকে চিকিৎসালয়ৰ বিচনাত আক্ৰান্ত হৈ থাকে আৰু তেনে পৰিপ্ৰেক্ষিতত এই যিখন হস্পিটেল ইয়াততো আছিল শিশু ইয়াত আছিলে দেৱশিশু আৰু এই বেবী কেয়াৰ হাস্পতালত যি এক ঘটনা ঘটিল মৰ্মান্তিক ঘটনা জীৱন্তে অগ্নিৰক্ষ আমি পুৱাৰ ভাগৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ এই পুৱাৰ ভাগৰ দৃশ্য য'ত এতিয়া সম্পূৰ্ণৰূপে চাই হৈ পৰা সেই বিল্ডিঙৰ অংশ বা তাত থকা বাহনৰ পৰা আৰম্ভ কৰি সেইবোৰ অক্সিজেন চিলিণ্ডাৰ হিচৰতি হৈ পৰি আছে দিল্লীত এয়া এক বিধ্বংসী অগ্নিকাণ্ড এইবোৰ অক্সিজেনৰ চিলিণ্ডাৰ দেখি আমাৰ দৰ্শকে নিশ্চয় অনুমান কৰিব পাৰিছে আৰু কেনেকৈ জুই লাগিল সেয়া শ্বৰ্ট চাৰ্কিট আছিল নে আন কিবা কাৰণ এতিয়ালৈকে পোহৰলৈ অহা নাই কিন্তু সাধাৰণতে যিহেতু হাস্পতাল হাস্পতাল মানেই আচলতে তাত বিভিন্ন দিশৰ পৰা জুই নিৰ্বাপনৰ ক্ষেত্ৰত ততাতৈয়াকৈ কিছু ব্যৱস্থা ফায়াৰ ফাইটিঙৰ বিশেষকৈ জুই নিৰ্বাপনৰ কিছুমান ব্যবস্থা তাত করে থাকে থাকে কেনন যেহেতু চিকিৎসালয় সেই চিকিৎসালয়ত হসপিটালত অগ্নিকাণ্ড মানে ডাঙৰ ডাঙর পরিস্থিতি আর এইটি ঘটনা এই যে ঘটনা বারটিকো শিশু সুকলমে উদ্ধার করা হল ঠিকই এটা এটি শিশু জীবন মৃত্যুয় যুঁজ দিয়ে আছে ছটি শিশু আঘাতপ্রাপ্ত আঘাতপ্রাপ্ত শিশু কেজনক আইসি ইউ ভর্তি করছে কিন্তু আন ছটি শিশুর প্রাণ রক্ষা করবা নগল অত্যন্ত মর্মান্তিক এক শোকাবহ ঘটনা জীবনতে অগ্নিগ্ধ হয়ে দেবশিশু ছটির মৃত্যু আৰু এই যিটো ঘটনা মাছ নিশা এই ঘটনা সংঘটিত হৈছিলে আমি উদ্ধাৰ অভিযানৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ হয়তো বিভিন্নজনে এইধৰণে ঢপলিয়াই পৰিছিলে যিহেতু তাত হাস্পতাল তাত তাত বিভিন্নজনে উলিয়াবলৈ চিকিৎসক বা তাত থকা আন আন লোকসকল তেওঁলোকে চেষ্টা কৰিছিলে যাতে শিশুসকলক উলিয়াই নিব পৰা যায় অগ্নি নিৰ্বাপক বাহিনীৰ লোকক দেখা গৈছে তেওঁলোকে উদ্ধাৰ অভিযানৰ বাবে নামিছে পানী ছটিওৱা হৈছে সেই কিছুমান ভিজুৱেলছ আমি দেখুৱাইছোঁ আৰু শিশুক উদ্ধাৰ কৰা বিভিন্নজনে হয়তো সেয়া আন বাটেৰে সেই অট্টালিকাটোৰ ওপৰত উঠি সেই বিল্ডিঙত উঠি তেওঁলোকে শিশুসকলক উলিয়াই আনিবলৈ যত্ন কৰিছে শিশুকেইটিক উলিয়াই অনা হৈছে বিধ্বংসী অগ্নিকাণ্ড আৰু এইটুইত চিকিৎসাধীন অৱস্থাত থকা বা বেবী কেয়াৰ হয়তো সদ্যজাত সদ্যজাত শিশুক জীৱন্তে অগ্নিদগ্ধ হৈ ছটি নৱজাতকৰ মৃত্যু ঘটা ঘটনাটোৱে দিল্লীত খৰ্চা পেলাইছে বাৰটি দেৱশিশুসকলকে উদ্ধাৰ কৰা হৈছে গুজৰাটৰ ৰাজকোটৰ যি আনটো গেমিং জোন এটা য'ত জুই লাগিল এতিয়া অগ্নিকাণ্ডত নিহতৰ সংখ্যা সাতাইছ জনলৈ বৃদ্ধি হৈছে নিহত ভিতৰত আছে চাৰিটি শিশু অগ্নিকাণ্ডত আহত হৈছে আন বহুজন বৰ্তমানে ঘটনাস্থলীত অব্যাহত আছে উদ্ধাৰ অভিযান অগ্নিকাণ্ডত নিহতৰ সংখ্যা আৰু বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে গেমিং জোনৰ স্বতাধিকাৰীৰ বিৰুদ্ধে গাফিলতিৰ অভিযোগ ইতিমধ্যে গেমিং জোনৰ স্বত্বাধিকাৰী যুৱৰাজ সিং চোলাংকীসহ তিনিজনক গ্ৰেপ্তাৰ আৰক্ষীয়ে কৰিছে গেমিং জোনটোত নাছিল কোনো ধৰণৰ জুই নিৰ্বাপনৰ ব্যৱস্থা মুখ্যমন্ত্ৰী ভূপেন্দ্ৰ পেটেলৰ নিৰ্দেশত উদ্ধাৰ তাৎক্ষণিকভাৱে উদ্ধাৰ অভিযান অব্যাহত যিহেতু ৰাখিছে প্ৰশাসনে নিহতৰ সংখ্যা ইতিমধ্যেই কিন্তু সাতাইছগৰাকীলৈ বৃদ্ধি হৈছে খবৰ লোৱা গৈছে আহতসকলৰ মুখ্যমন্ত্ৰীয়ে খবৰ লৈছে আঘাতপ্ৰাপ্তসকলৰ চিকিৎসাধীন হৈ আছে বহুজন সাতাইছজনকৈ লোকৰ মৃত্যু ঘটিছে চাৰিটি শিশু আছে ইয়াৰ ভিতৰত ঘটনাৰ তদন্তৰ বাবে ইতিমধ্যে এছ আই টি গঠন কৰি দিয়া হৈছে অভিযোগ কিন্তু স্বত্বাধিকাৰীৰ বিৰুদ্ধে গুৰুতৰ আৰু আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ যে গেমিং জোনত যি অগ্নিকাণ্ড চাওক তাৰ পৰা নিৰ্গত হোৱা যি ধোঁৱা ধোঁৱাই গোটেই আকাশ চানি ধৰিছে এটা গেমিং জোন আৰু তাত খেলিবলৈ গেম হয়তো বহুজন গৈছিলে তেনে অৱস্থাতে সেই অগ্নিকাণ্ডৰ যিটো ঘটনা সেই অগ্নিকাণ্ডৰ ঘটনাত সাতাইছজনলৈ বৃদ্ধি পাইছে এতিয়া নিহতৰ সংখ্যা নিহতৰসকলৰ ভিতৰত আছে চাৰিটিকৈ শিশু অগ্নি নিৰ্বাপণৰ চেষ্টা কৰা হৈছিলে কিন্তু মুহূৰ্ততে জুই আৰম্ভণি হোৱাৰ লগালগ আচলতে যি অভিযোগ উখাপন হৈছে গেমিং জনৰ স্বত্বাধিকাৰীৰ বিৰুদ্ধে যে গেমিং জোনত স্বত্বাধিকাৰী যুৱৰাজ সিং চোলাংকীসহ তিনিজনক ইতিমধ্যে গ্ৰেপ্তাৰো কৰিছে যে তাত অগ্নি নিৰ্বাপনৰ প্ৰাৰম্ভিক অৱস্থাত অগ্নি নিৰ্বাপনৰ কোনো ধৰণৰ জুই নুমোৱা কোনো ধৰণৰ সঁজুলিয়ে নাছিলে কোনো ব্যৱস্থাই কৰি থোৱা নাছিল মুখ্যমন্ত্ৰীগৰাকীয়ে চিকিৎসাধীন হৈ থকা লোকসকলৰ খবৰ লৈছে বুজ লৈছে গুজৰাটৰ মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁ চিকিৎসালয়ত উপস্থিত হৈছে চাৰিটি শিশুৰো নিহত মৃত্যু ঘটিছে ঘটনা নিহতৰ সংখ্যা সাতাইশজনলৈ বৃদ্ধি আৰু বহুজন আঘাতপ্ৰাপ্ত হৈ আছে এতিয়া বৰ্তমান চিকিৎসাধীন হৈ আছে ডিউৰা সিং চোলাংকী লগতে আন দুজনক গ্ৰেপ্তাৰ কৰিছে যিহেতু তাত স্বত্বাধিকাৰী গ্ৰেপ্তাৰ কৰা হৈছে স্বতাধিকাৰীৰ বিৰুদ্ধে যি অভিযোগ যে তাত পৰ্যাপ্ত জুই নিৰ্বাপনৰ ব্যৱস্থা নাছিলে জুই চাওক ভয়ানক অগ্নিকাণ্ড আৰু ওচৰে পাজৰে থকা বিভিন্ন ঘৰ মুহূৰ্ততে এটা হোৱা দুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছিলে গোটেই অঞ্চল জুৰি ক্ষতিপূৰণ চৰকাৰীভাৱে দিয়া হৈছে নিহঁতৰ পৰিয়াললৈ কিন্তু নিহতৰ সংখ্যা আৰু অধিক বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে আৰু প্ৰধানমন্ত্ৰীয়ে পোষ্ট কৰিছে একছত ৰাজকোটৰ শোকাবহ ঘটনাত শোক প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গুজৰাটৰ মুখ্যমন্ত্ৰীলৈ ফোন কৰি ঘটনাৰ বুজ লৈছে প্ৰধানমন্ত্ৰীগৰাকীয়ে নিহতসকলৰ পৰিয়ালৰ সকলোকে চাৰি লাখ টকাকৈ আৰ্থিক সাহায্য ঘোষণা কৰাৰ কথা কোৱা হৈছে আহতসকলক আহতসকলৰ পৰিয়াললৈ দিব পঞ্চাছ হাজাৰ টকাৰ আৰ্থিক সাহাৰ্য উদ্ধাৰ অভিযান খৰতকীয়া কৰিবলৈ নিৰ্দেশনা প্ৰধানমন্ত্ৰীগৰাকীৰ আহতসকলৰ আশু আৰোগ্য প্ৰধানমন্ত্ৰীয়ে কামনা কৰিছে নিহতসকলৰ পৰিয়াললৈ চাৰি লাখ টকাৰ আৰ্থিক সাহাৰ্য এই মুহূৰ্তত পুৱাৰ ভাগতে এই দুটা শোকাবহ ঘটনা দুটা অগ্নিকাণ্ডৰ খবৰ আৰু এই দুয়োটা অগ্নিকাণ্ড এটা দিল্লীৰ ঘটনা য'ত ছটিকৈ নৱজাতক চিকিৎসাধীন অৱস্থাত দিল্লীত এখন হাস্পতালত বেবী কেয়াৰ ৰুমত ছটি নৱজাতকৰ জীৱন্ত অগ্নি ডগ্ধ হোৱাৰ মৃত্যুৰ ঘটনা আৰু আনহাতে গুজৰাটৰ ৰাজকোটৰ যিটো ঘটনা এটা গেমিং জ'নত জুই লাগিল অগ্নিকাণ্ড মুহূৰ্ততে ভয়ানক পৰিৱেশৰ সৃষ্টি হ'ল আৰু এদিনৰ ভাগত যি জুই আমি সেই দৃশ্য আপোনালোকক দেখুৱাইছোঁ দিনৰ ভাগত যি অগ্নিকাণ্ড তাৰপিছত তাত নিহতৰ সংখ্যা সাতাইছজন হৈছেগৈ ইতিমধ্যে নিহতৰ সংখ্যা বৃদ্ধি হোৱাৰ আশংকা আছে ভোজন অতি সংকটজনক অৱস্থাতো চিকিৎসাধীন নিহতসকলৰ ভিতৰত চাৰিটা শিশু আছে জীয়া ভৰলিৰ বুকুত তেজপুৰ বিশ্ববিদ্যালয়ৰ এগৰাকী ছাত্ৰৰ শলিল সমাধি ঘটিছে মৃত ছাত্ৰগৰাকী ডিব্ৰুগড় মুলান নগৰৰ কনচেং দত্ত বুলি জানিব পৰা গৈছে শনিবাৰে গৰমৰ পৰা পৰিত্ৰাণ বিচাৰি বিশ্ববিদ্যালয়ৰ এডল ছাত্ৰই জীয়া ভৰলি নৈত গা ধুবলৈ গৈছিল নদীত গা ধুবলৈ যোৱা অৱস্থাতে দ পানীত সোমাই পৰিছিল হয়তো ছাত্ৰজন প্ৰথম অৱস্থাত লগৰীয়াই ছাত্ৰজনক উদ্ধাৰ কৰি তেজপুৰ দৰিকা হাস্পতালত ভৰ্তি কৰোৱাই যদিও উন্নত চিকিৎসাৰ বাবে নিশা টাইমছ হাস্পতাললৈ প্ৰেৰণ কৰা হয় কিন্তু নিশাই চিকিৎসাধীন অৱস্থাতে ছাত্ৰজনৰ মৃত্যু ঘটে মৃত ছাত্ৰ তেজপুৰ বিশ্ববিদ্যালয়ত কম্পিউটাৰ চাইন্স এণ্ড ইঞ্জিনিয়াৰিং বি টেক বিভাগৰ দ্বিতীয় ষাণ্িকৰ লগৰীয়াৰ সৈতে জীয়া ভৰলিত গা ধুবলৈ গৈ মৃত্যু ঘটিছে এজন জীয়া ভৰলীত তেজপুৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰৰ শলীল সমাধি মৃত ছাত্ৰজন ডিব্ৰুগড়ৰ কনচেং আৰু গৰমৰ বাবে জীয়া ভৰলিত গা ধুবলৈ নামিছিল আন আন সতীৰ্থৰ সৈতে লগৰীয়াৰ সৈতে সমনীয়াৰ সৈতে জীয়া ভৰলিত গা ধুবলৈ গৈ খলিল সমাধি ঘটিছে ডিব্ৰুগড়ৰ নিবাসী তেজপুৰ বিশ্ববিদ্যালয়ৰ এই ছাত্ৰজনৰ খবৰ ধাৰা অব্যাহত ৰাখিম সময়খিনিত এটা বিৰতিৰ কৰ্ণাটকত এক ভয়ংকৰ পথ দুৰ্ঘটনা এই মুহূৰ্তৰ ব্ৰেকিং নিউজ চাৰিচকীয়া বাহন ট্ৰাকৰ সংঘৰ্ষত ছগৰাকীকৈ লোকৰ মৃত্যু ঘটিছে হাছানাৰ সমীপৰ আঠসত্তৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এই দুৰ্ঘটনা আৰু দুৰ্ঘটনাত তিনিগৰাকী পুৰুষ দুগৰাকী মহিলা আৰু এটি শিশুৰ মৃত্যু ঘটিছে মেংগালুৰুৰ পৰা চিকাবাল্লাপুৰা অভিমুখী আছিল এই চাৰিচুকীয়া বাহনখন চাৰিচকীয়া বাহনৰ চালকজন টোপনি যোৱাৰ বাবে এই দুৰ্ঘটনাটো সংঘটিত হৈছে অত্যন্ত ভয়ানক শিহৰণকাৰী এই দুৰ্ঘটনা গুৱাহাটীৰ সৌন্দৰ্যবৰ্ধনৰ নামত কোটি কোটি টকা অপচয় জহি খহি যাবলৈ ধৰিছে এতিয়া মহানগৰীৰ দক্ষিণ গাঁৱৰ পৰা শাওকুচিলৈকে দুই কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰি উলিওৱা কনকলতা বৰুৱা নামৰ প্ৰথমটো চাইকেল ড্ৰাইভ দুহেজাৰ ওঠৰ চনত আধাৰশিলা স্থাপন কৰা এই পথছোৱা মুকলি কৰিছিলে দুহেজাৰ বিছত কিন্তু অতি দুৰ্ভাগ্যজনক কথাটো হ'ল যে বৰ্তমান জহি খহি যোৱাৰ লগতে গছ লতাই আৱৰি ধৰিছে এই পথছোৱা চাইকেল চলোৱাৰ বাবে অনুযোগী হৈ পৰিছে সম্পূৰ্ণৰূপে এই পথটো চাইকেল ট্ৰেকতো নাই কোনো ধৰণৰ ষ্ট্ৰীট লাইটৰ ব্যৱস্থা বা সাংকেতিক চিহ্নৰ ব্যৱস্থা অতি পৰিতাপৰ বিষয় যে একাংশ আৱৰ্জনাস্থলী হিচাপেও আনকি ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিছে এই চোৱা ট্ৰাইকেল চাইকেল ট্ৰেক দুহেজাৰ ওঠৰ চনত আধাৰশিলা স্থাপন কৰা হৈছিলে দুহেজাৰ বিশ চনত মুকলি কৰি দিয়া হৈছিলে আৰু আধাৰশিলা স্থাপন কৰাৰ সময়ত পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কৰ্লিতা ডাঙৰীয়া উপস্থিত আছিলে গড় কাপ্তানিৰ বিভাগীয় মুৰববী উপস্থিত আছিলে কিন্তু এতিয়া সেই পথছোৱাৰ অৱস্থা একেবাৰে তথৈৱ হৈ পৰিছে এতিয়া এই পথছোৱাত চাইকেল দেখা নোপোৱা হৈছে এক প্ৰকাৰ কিয়নো ইয়াৰে যি গছ লয় গছ বিৰিখেৰে এই স্থান আৱৰি ধৰিছে সতীৰ্থ দেখুৱাইছে যে পৰিষ্কাৰ পৰিচ্ছন্নতা নোহোৱাকৈ কিদৰে এক প্ৰকাৰ লেতেৰা কদৰ্জম পৰিৱেশে বিৰাজমান কৰিছে ইয়াৰে ষ্ট্ৰিট লাইটসমূহ ভাঙি গৈছে আৰু যি দুখন মূল গেট আছে মূল প্ৰৱেশ দ্বাৰ য'ত স্বাগতম লিখা থাকে তাৰ কিন্তু খুঁটি উভালি যোৱা পৰিলক্ষিত হৈছে আৰু সতীৰ্থ এই মুহূৰ্তত দৃশ্য দেখুৱাইছে যে য'ত আৱৰ্জনাৰে ভৰি পৰিছে বিয়ৰৰ বটলৰ কিছু ভঙা অংশ দেখিবলৈ পোৱা গৈছে অৰ্থাৎ নিশা হ'লে এই পথছত যিহেতু পূৰ্বতে ষ্ট্ৰিট লাইট আছিলে জাক জিলিকা হৈ আছিলে এতিয়া সেই জাকত জিলিকা নোহোৱা বাবে ষ্ট্ৰীট লাইট নোহোৱা বাবে আন্ধাৰৰ সুযোগ লৈ ইয়াতে বিভিন্ন সময়ত বিভিন্ন ধৰণে বহুলোকে তেনেধৰণে সেৱন কৰে সুৰা সেৱন কৰা পৰিলক্ষিত হৈছে ইয়াৰে স্থানীয় যুৱক আছে যেতিয়া তেখেতসকলে পূৰ্বে ইয়াতে চাইকেল চলাবলৈ আহিছে আজিকালি তেখেতসকল নাহা হৈছে কি ক'বা গোটেই কথাখিনি হয় যেতিয়া গুৱাহাটীৰ এইটো পোনপ্ৰথম চাইকেল ট্ৰেক যেতিয়া চৰকাৰে এই পদক্ষেপটো লৈছিল তেতিয়া আমি অতি নথৈ আনন্দিত হৈছিলোঁ সেই সময়ত কৰোণা কালত আমি দেখিবলৈ পাইছোঁ জনসাধাৰণে নিজৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি এই পথটোলৈ আপোনাৰ খোজকাঢ়িবলৈ আহিছিল চাইকেল চলাবলৈ আহিছিল বা নিজৰ স্বাস্থ্যৰ প্ৰতি এটা মানে সুযোগ হৈ উঠিছিল কিন্তু বৰ্তমান কালত দেখিবলৈ পাওঁ এই পথটো মানে মেৰামতি একেবাৰে হোৱা নাই চাইকেল চলাবলৈ অনুপযোগী হৈ পৰিছে লগতে চৰকাৰক এতিয়াও ক'ব খোজে যে চৰকাৰে এই পথটো সোনকালে মেৰামতি কৰি দিব লাগে এই পথটোৰ আপোনাৰ ৰিফ্লেক্টিভ লাইটসমূহ ভাঙি পৰিছে ৰাতি আন্ধাৰত যেতিয়া হেল'জিন লাইটসমূহৰ পোহৰ নাই হেল'জিন লাইটসমূহে নষ্ট হৈ পৰিছে তাৰ ফলত ইয়াতে ৰিফ্লেক্টিভ নাইট লাই লাইটসমূহত গাড়ী পচন্দ সুন্দৰভাৱে ৰিফ্লেক্টিভ লাইটসমূহ বাগৰি গৈছে আৰু নিশাৰ আন্ধাৰত ইয়াতে আন্ধাৰৰ সুযোগ লৈ বহুতো অসামাজিক কাৰ্যকলাপৰ সৃষ্টি হৈছে তাৰ ফলত ঠাইখিনি অকণমান প্ৰভাৱিত কৰিছে ল'ৰা ছোৱালীৰ বিয়াৰ ড্ৰাগছ এইবোৰ কাণ্ড ইয়াতে সংঘটিত হৈছে তো তাৰ ফলত আমি চৰকাৰক এতিয়াও ক'ব খুজিছোঁ যে পথটো মেৰামতি কৰি সোনকালে যাতে আমাৰ পথটো আমাক ঘূৰাই দিয়ে এনেদৰে অভিযোগ উত্থাপন কৰিছে চৰকাৰক আহ্বান জনাইছে বা অনুৰোধ কৰিছে যে ৰাজপথছোৱা মেৰামতি কৰি দিব লাগে আচলতে এই এই চাইকেল ট্ৰেক চোৱা বনোৱা হৈছিলে ঠিকেই কিন্তু তাৰ পিছৰ অংশখিনি তাৰ পিছত যেন ইয়াৰ প্ৰতি সকলোৱে পাহৰিলে এই কথাখিনি আৰু ইফালে চন্দ্ৰপুৰৰ ঠাকুৰকুছিৰ চাইকেল ট্ৰেকৰো একেই দূৰৱস্থা চন্দ্ৰপুৰৰ ঠাকুৰকুছিত শ্যামাপ্ৰসাদ মুখাৰ্জীৰ আৰ্বান মিছনৰ অধীনত নিৰ্মাণ কৰা এই চাইকেল ট্ৰেক সম্প্ৰতি পৰিত্যক্ত অৱস্থাত আছে আমি কিছু দৃশ্যাংশ দেখুৱাইছোঁ আপোনালোকক প্ৰায় পঞ্চাছ লাখ টকা ব্যয় সাপেক্ষে দুহেজাৰ বাইছ বৰ্ষতে নিৰ্মাণ সম্পূৰ্ণ হৈ উঠা এই চাইকেল ট্ৰেকত আজিলৈকে নচলিলেই আনকি এখনো চাইকেল যাৰ ফলত পৰিত্যক্ত অৱস্থাত পৰি আছে এই পঞ্চাছ লাখ টকীয়া চাইকেল ট্ৰেকটো বনাইছিলে ঠিকেই কিন্তু এতিয়া ব্যৱহাৰো সম্পূৰ্ণৰূপে অনুপযোগী অবিজ্ঞানসন্মতভাৱে হস্তি কৰিডৰত চাইকেল ট্ৰেক নিৰ্মাণ কৰাৰ ফলতে আমচাং অভয়াৰণ্যৰ পৰা ওলাই অহা বন্য হস্তিয়ে কেইবাটাও স্থানত ক্ষতি কৰা দেখা গৈছে চাইকেল ট্ৰেকৰ ক্ষয় ক্ষতি হৈছে আৰু সেইফালেৰে চাইকেল চলোৱা বাদ দিছে বা নচলাই কোনেও আচলতে শ্যামা প্ৰসাদ মুখাৰ্জী ৰূৰবান আঁচনিৰ অধীনত ইতিমধ্যে গ্ৰামাঞ্চলত কেইবাটাও অভিলাষী প্ৰকল্প হাতত লৈছে ৰাজ্য চৰকাৰে সমান্তৰালকৈ মহানগৰীৰ চন্দ্ৰপুৰস্থিত যি ঠাকুৰকুছি ঠাকুৰকুছি গাঁৱতো এটা চাইকেল ট্ৰেকৰ নিৰ্মাণ কৰিছিল আহ এই আঁচনিৰ অধীনতে চন্দ্ৰপুৰ ক্লাষ্টাৰৰ ক্লাষ্টাৰত আৰু মেচাৰ্ছ মহাবাহু এছ'চিয়েট এণ্ড ইঞ্জিনিয়াৰিঙক এই চাইকেল ট্ৰেক নিৰ্মাণৰ কাম দিয়া হৈছিল প্ৰায় পঞ্চাছ লাখ লক্ষ টকা ব্য সাপক্ষে নিৰ্মাণ কৰা হৈছিল এই চাইকেল ট্ৰেকটো এক আঠ দুহেজাৰ একৈছ চনত এই চাইকেল ট্ৰেকৰ কাম আৰম্ভ হৈছিল আৰু ষোল্ল এঘাৰ অৰ্থাৎ দুহেজাৰ বাইছ চনৰ নৱেম্বৰ মাহৰ ষোল্ল তাৰিখে এই কাম সম্পূৰ্ণ হৈছিল কিন্তু এতিয়া এই চাইকেল ট্ৰেকটো কিন্তু পৰ্যক্ত অৱস্থাত পৰি থকা দেখা পোৱা গৈছে ইয়াতে উল্লেখ কৰিব লাগিব যে চন্দ্ৰবোৰ ঠাকুৰকুছি অঞ্চলত যিহেতুকে বন্য হস্তিৰ সঘন আহ যাহ চলে আৰু সেই বন্য হস্তিৰ যি পথেৰে আহ যাহ চলে সেই পথতেই কিন্তু অবিজ্ঞানসন্মতভাৱে এই চাইকেল ট্ৰেক নিৰ্মাণ কৰা হৈছিল আৰু ইতিমধ্যে মই জনাইছোঁৱেই যে প্ৰায় পঞ্চাছ লাখ টকা বেয়া সাপেক্ষে নিৰ্মাণ কৰা হৈছিল এই চাইকেল ট্ৰেকটো কিন্তু যিহেতুকে বন্য হস্তি এই পথেৰে সঘনাই অহা যোৱা কৰে সেইকাৰণে এই স্থানত কিন্তু মানুহ লোকসকলে কিন্তু চাইকেল চলাবলৈ নাহে আৰু তাৰপিছতে এনেদৰে যি আঁচনি ধন আঁচনি ধন বিফল হোৱা বুলি ক'ব লাগিব বছৰৰ পিছত বছৰ ধৰি যিহেতুকে দুহেজাৰ বাইছ চনতে এই কাম সম্পূৰ্ণ কৰা হৈছিল তাৰপিছতে কিন্তু এনেদৰে এই চাইকেলট্ৰেক প্ৰত্যক্ত অৱস্থাত পৰি থকা হৈছে গতিকে এই ক্ষেত্ৰত ক'ব লাগিব চৰকাৰী ধনৰ অপচয় বুলি ক'ব লাগিব আৰু সামন্তলকৈ উল্লেখ কৰিব লাগিব যিহেতুকে মই জনাইছোৱে যে এই পথেৰে কিন্তু বন্য হস্তি সঘনে আহ যাহ কৰে গতিকে ঠাই বহু অংশত কিন্তু ইতিমধ্যে বন্য হস্তিয়ে ৰেলিংসমূহ ভাঙি থোৱাও দেখা পোৱা গৈছে আমন্ত্ৰ ক'ব লাগিব যে শ্যামা প্ৰসাদ মুখাৰ্জীৰ যি গ্ৰাম্য যি আঁচনিৰ অধীনত কিন্তু বিভিন্ন স্থানত বিভিন্ন কাম কৰা হৈছিল কিন্তু তাৰপিছতো কিন্তু কিমানখিনি আঁচনি সম্পন্ন হৈছে বা কিমানখিনি আঁচনিৰ লাভ ৰাইজে গ্ৰহণ কৰিব পৰা হৈছে সেয়া কিন্তু এতিয়ালৈকে লক্ষণীয় বিষয় হৈছে আৰু সামন্তলকৈ মহানগৰীৰ যি চন্দ্ৰপুৰ ঠাকুৰকুছি অঞ্চলৰ এই দৃশ্যসমূহ দেখুৱাইছোঁ এই দৃশ্যসমূহে কিন্তু সেই আঁচনি কিমানভাৱে সফল ৰূপায়ণ হৈছে সেয়া কিন্তু ফুটাই দিছে কিয়নো মই কৈছোৱেই যে চন্দ্ৰপুৰ যি ঠাকুৰকুছি গাঁৱত প্ৰায় পঞ্চাছ লক্ষ টকা বেয়া পক্ষে নিৰ্মাণ কৰা হৈছিল এই চাইকেল ট্ৰেকটো কিন্তু এই চাইকেল ট্ৰেকত কিন্তু প্ৰায় এবছৰ উকলি যোৱাৰ পিছতো কিন্তু এই চাইকেল ট্ৰেকত কিন্তু এতিয়া সাধাৰণ যি লোকসকল আহে বা চাইকেল চলাব যি লোকসকলৰ আশা কৰি ইয়াতে বনোৱা গৈছিল সেই লোকসকল কিন্তু ইয়াতে চাইকেল চলাব অহা পৰিলক্ষিত হোৱা নাই আৰু তাৰ ফলস্বৰূপে কিন্তু এনেদৰে ঠায়ে ঠায়ে জয়ী খহি গে আর আবর্জনা ভরপূর হয়ে পড়ছে এই পথ হ